Do that one dance, baby. That one dance. Hey guys. দোকান ভালকে ফল মূলেৰে ভৰাই ফুৰিব পাৰো কিবা ক নুখুলে আৰু ভাত খাব যাম এতিয়া মই কৈছোঁ মানে হেৰি খিচিৰিয়ে বনাই থৈছোঁ দেই এতিয়া খিচিৰিটো অকণমান মানে তাত বনাইছোঁ এইটো খিচিৰি মানুহে খাই ভাল পোৱা মোক চবেই দেখিব নোৱাৰে মাহী মাকৰ সন্তানৰ নিচিনা কৰে এইটো বেয়া লাগে ন আজি কি আছে আজি ইমান মানুহ মানে মানুহ হয় ন ইয়াতে মানে নাম চাম পাতে খিচিৰি খাব লাগে ইংলিছ মিডিয়াম স্কুলত কৈছিলে এজনীয়ে আছে বা বুলিবলৈ এজনীয়ে আছে দেই এজনী ছোৱালীটো নাই বহুত অন্তৰত পালি গৈছে
এপিনে ভাত এপিনে ডাইলগ এপিনে মধুৰ চ ভালকে দে দে খাই এপিনে এপিনে পাইছে তুমি কিবা এটা কবা নেকি ভাই এপিনে তুমি মই মানে কি কম এটা কথা মাংস বহুত টেস্টি হৈছে দেই কথা মাংস বহুত টেস্টি হৈছে দেই so fast oh.